Royal Global University. Porhibo Akham, Bahibo Akham. Nari Horbrakari, Kobola, Guwahati, Kihuri, Guwahati, Nunmati on Solar, Dinikoraki, Kihuri, Satri, Siliguri Tokar Honde, Utipora Rain to get Kolkatalo Gosil, Satri Dinikoraki, Siliguri Tarokir Hote, Jugaju, Gohomarokir. Rajor cricket, it is her hot foot tour, Bosoria, Putikar on Topela, Team India, Riyan Parag, Zimbabwe, Tular, Bharatiya Squad or Talikat, Akham Hontan, Riyan Parag, Men in Blue, Jersey, Puritan Kora, Akham Tata, Topuba, Prothom Koraki, Cricketer Rupe, Riyan or Obilek, social media to get Riyan of Obinandon, Mukhyamantri, Dr. Himanta Biswa Sarmar. মুখ্যমন্ত্রী নির্দেশত মাছবাটত উপস্থিত হৈ জঘন্য দলবদ্ধ ধৰহন কাণ্ডৰ বুজ ললে মন্ত্রী জয়ন্ত মল্ল বৰুৱাই মাছবাট কাণ্ডৰ বিচাৰ ফাষ্ট ট্ৰেক আদালতত হ'ব বুলি আশ্বাস প্ৰদান মন্ত্রী গৰাকীৰ কিকুৰীৰ দলবদ্ধ ধৰহন কাণ্ডৰ পাঁচ নৰপিকাছক গ্ৰেপ্তাৰ আৰক্ষীৰ উত্তেজিত ৰাইজে জ্বলাই দিলে মূল অভিযুক্তৰ ঘৰ হিৱাগৰৰ গণপ্ৰহাৰ কাণ্ডত নাবালক সহ 11 জনক আটক আৰক্ষীৰ হিৱাগৰ থানাত আত্মসমৰ্পণ আন এক অভিযুক্ত দীপাঙ্কৰ কৰ্মকাৰৰ মোবাইল চুৰিৰ সন্দেহত গণপ্ৰহাৰ কৰোতে এজন যুৱকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছিল গুৰুতৰভাৱে আন এজন তিনিচুকীয়াৰ মাকুমত দুৰ্নীতি নিবাৰকৰ জালত শিশু উন্নয়ন প্ৰকল্প বিষয়া ঘোষ লৈ হাতেলতে গ্ৰেপ্তাৰ হাবজান উন্নয়ন খণ্ডৰ শিশু উন্নয়ন প্ৰকল্পৰ বিষয়া অনুপমা গুহাই অঙ্গনবাড়ী কেন্দ্ৰৰ ঘৰৰ ভাড়া মুকলি কৰি দিয়াৰ বাবদ অঙ্গনবাড়ী কৰ্মীৰ পৰা লৈছিল 7000 টকা উৎকোচ ঘোষকৰ বিষয়াৰ কাৰ্যালয় বাহগৃহ বাহনত অভিযান মণিপুৰৰ হেহতীয়া পৰিস্থিতিক লৈ কাছাৰৰ দুই ৰাজ্যৰ প্ৰশাসনিক বিষয়াৰ গুৰুত্বপূৰ্ণ বৈঠক কাছাৰৰ জিৰিঘাটত আৰক্ষীৰ প্ৰশাসনৰ শীৰ্ষ বিষয়ববীয়া নিৰাপত্তা জড়িত বৈঠক দুই ৰাজ্যৰ আৰক্ষী প্ৰশাসনৰ বৈঠকত অংশগ্ৰহণ জিৰিবামৰ ভুক্তভোগী পৰিয়ালৰ কাছাৰত আশ্ৰয় লোৱা জিৰিবামৰ ভুক্তভোগী নিৰাপদে স্বগৃহলৈ প্ৰেৰণৰ ব্যৱস্থা 2026ৰ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি অসমত ভংগ কৰা হ'ল আপৰ সকলো কমিটি নতুন কমিটি গঠন নকৰালৈকে দলীয় কামকাজ চলাই নিব বৰ্তমানৰ ৰাজ্যিক সভাপতি সম্পাদক আৰু কোষাধ্যক্ষ ডক্টৰ ভৱেন চৌধুৰী আহ্বায়ক হিচাপে লৈ ছজনীয়া কাৰ্যকৰী কমিটি হ'ল গঠন দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ জামিন আবেদন সন্দৰ্ভত কাইলৈ উচ্চতম ন্যায়ালয়ে দিব ৰায় দিল্লী উচ্চ ন্যায়ালয়ৰ জামিন স্থগিতা দেখাৰ প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল অৰবিন্দ কেজৰিৱাল কেজৰিৱাল কাৰামুক্ত হ'ব নে নহয় কাইলৈ নিৰ্ভৰ কৰিব উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ ওপৰতেই টি-20 বিশ্বকাপত ক্ৰমাগত জয়ৰে ভাৰতৰ ছেমি ফাইনেলত প্ৰৱেশ তিনিখন লীগ মেচত বিজয়ৰে 6 পইণ্ট লাভ কৰি গ্ৰুপ এৰ শীৰ্ষত টীম ইণ্ডিয়া সোমবাৰে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ভাৰতৰ 24 ৰাণত জয়লাভ ৰোহিত শৰ্মাৰ অধিনায়ক উচিত বিস্ফোৰক 92 ৰাণৰ ইনিংছ মহামুবাসীৰ চতুৰ্থটো দিন আজি নিশা 9:07 অম্বুবাসীৰ নিবৃত্তি কাইলৈ পুৱা খোল খাব মন্দিৰৰ দুৱাৰ কাইলৈ পুৱতি নিশাৰে পৰা কামাখ্যাৰ দুৱাৰত ভৰি পৰিব অজস্ৰজন ভক্তৰে মা কামাখ্যাৰ ৰাখি বিচাৰি পুৱাৰে পৰা নিশালৈকে বৈছে দেখি বিদেশী ভক্তৰ সোঁত হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম